এই ভিডিঅ'টোৰ বাবে নেশ্যনেল ইনকাম মেজাৰমেণ্টৰ এটা নিউমাৰিকেল প্ৰব্লেম লৈছোঁ ছেকেণ্ড ইয়াৰৰ ইকনমিক্সৰ চেম্পল পেপাৰৰ পৰা। কুৱেশ্যনত দিছে অন দ্য বেচিছ অফ দ্য গিভেন ডাটা এষ্টিমেট দ্য ভেলু অফ নেশ্যনেল ইনকাম, মানে আমি জাতীয় বা ৰাষ্ট্ৰীয় আয়ৰ ভেলু উলিয়াব লাগে। কুৱেশ্যনত কি কি আইটেমছ দিয়া আছে চাওঁ। ফাৰ্ষ্টত দিছে গভৰ্ণমেণ্ট ফাইনেল কনজাম্পশ্যন এক্সপেণ্ডিচাৰ, দেন দিছে প্ৰাইভেট ফাইনেল কনজাম্পশ্যন এক্সপেণ্ডিচাৰ। ফাৰ্ষ্টৰ আইটেম কেইটা চাই আমি ক'ব পাৰোঁ যে এই প্ৰব্লেমটো ৰিলেটিং টু এক্সপেণ্ডিচাৰ মেথড অফ নেশ্যনেল ইনকাম। নেশ্যনেল ইনকাম মেজাৰমেণ্টৰ এনেকুৱা প্ৰব্লেমৰ আইটেমছবিলাক পঢ়ি বা চাই তুমি গম পাব লাগিব যে প্ৰব্লেমটো ৰিলেটিং টু ভেলু এডেড মেথড অৰ ইনকাম মেথড অৰ এক্সপেণ্ডিচাৰ মেথড। ইয়াতে যিখিনি আইটেমছ দিয়া আছে গোটেইখিনি এক্সপেণ্ডিচাৰ মেথডৰ আইটেমছ। চ' আমি প্ৰব্লেমটোৰ সলিউশ্যন ষ্টাৰ্ট কৰোঁ। ফাৰ্ষ্টতে আমি এক্সপেণ্ডিচাৰ মেথডৰ এলিমেণ্টছ কেইটা মনত পেলাব লাগিব। ফাৰ্ষ্ট এলিমেণ্টটো আছিল যে প্ৰাইভেট ফাইনেল কনজাম্পশ্যন এক্সপেণ্ডিচাৰ, দেন গভৰ্ণমেণ্ট ফাইনেল কনজাম্পশ্যন এক্সপেণ্ডিচাৰ। থাৰ্ড এলিমেণ্টটো হৈছে যে গ্ৰছ ডমেষ্টিক কেপিটেল ফৰ্মেশ্যন, আৰু লাষ্ট এলিমেণ্টটো হৈছে যে নেট এক্সপৰ্টছ। এই চাৰিটা এলিমেণ্টছ এক্সপেণ্ডিচাৰ মেথডৰ প্লাছ কৰিলে আমি কি পাওঁ? আমি পাওঁ GDP এট MP। এই এলিমেণ্টছ কেইটা প্লাছ কৰিলে আমি ডাইৰেক্টলি নেশ্যনেল ইনকাম নাপাওঁ, আমি পাম GDP এট MP। এতিয়া তুমি চাব লাগিব এই গোটেইকেইটা এলিমেণ্টছৰ ভেলুজ কুৱেশ্যনটোত দিছে নে দিয়া নাই। ফাৰ্ষ্ট এলিমেণ্টটো প্ৰাইভেট ফাইনেল কনজাম্পশ্যন এক্সপেণ্ডিচাৰ, এইটো দিয়া আছে। নেক্সট এলিমেণ্ট গভৰ্ণমেণ্ট ফাইনেল কনজাম্পশ্যন এক্সপেণ্ডিচাৰ, ফাৰ্ষ্টতে দিয়া আছে। নেক্সটটো চোৱা গ্ৰছ ডমেষ্টিক কেপিটেল ফৰ্মেশ্যন, এইটো দিয়া আছে নে নাই। নাম্বাৰ 3ত আমাক কুৱেশ্যনত দিছে যে গ্ৰছ ডমেষ্টিক ফিক্সড কেপিটেল ফৰ্মেশ্যন। মনত ৰাখিবা গ্ৰছ ডমেষ্টিক ফিক্সড কেপিটেল ফৰ্মেশ্যন আৰু গ্ৰছ ডমেষ্টিক কেপিটেল ফৰ্মেশ্যন দুইটা বেলেগ বস্তু। আমি যদি এই গ্ৰছ ডমেষ্টিক ফিক্সড কেপিটেল ফৰ্মেশ্যন ইয়াৰ লগত চেঞ্জেছ ইন ইনভেণ্টৰিজ বা চেঞ্জেছ ইন ষ্টক প্লাছ কৰোঁ, তেতিয়াহে গ্ৰছ ডমেষ্টিক কেপিটেল ফৰ্মেশ্যন পাম। ডেট ইজ এই থাৰ্ড এলিমেণ্টটো আকৌ দুটা এলিমেণ্টছেৰে উলিওৱা হয়। এটা হৈছে গ্ৰছ ডমেষ্টিক ফিক্সড কেপিটেল ফৰ্মেশ্যন আৰু এটা হৈছে চেঞ্জেছ ইন ষ্টক বা ইনভেণ্টৰিজ। ইয়াৰ ভেলুটো কেনেদৰে উলিয়াই যে ক্লজিং ষ্টক মাইনাছ অপেনিং ষ্টক। আকৌ ইয়াক বেলেগ নামেৰেও দিয়া থাকিব পাৰে, যে ইনক্ৰিজ ইন ইনভেণ্টৰিজ বা ইনক্ৰিজ ইন ষ্টক বা ইনভেণ্টৰি ইনভেষ্টমেণ্ট, তেনেদৰেও দিয়া থাকিব পাৰে। এতিয়া কুৱেশ্যনত যিহেতু এই থাৰ্ড এলিমেণ্টটোৰ ভেলু ডাইৰেক্টলি আমাক দিয়া নাই, চ' এই দুটা এলিমেণ্টছ বিচাৰা। গ্ৰছ ডমেষ্টিক ফিক্সড কেপিটেল ফৰ্মেশ্যন এইটো থাৰ্ডত দিয়া আছে, আৰু ইনভেণ্টৰি বা ষ্টক ৰিলেটেড কি দিয়া আছে যে নাম্বাৰ 5ত ইনক্ৰিজ ইন ষ্টক দিয়া আছে। ডেট ইজ আমি এইটো আৰু এই ভেলুটো প্লাছ কৰিলে কি পাম যে গ্ৰছ ডমেষ্টিক কেপিটেল ফৰ্মেশ্যন পাম। আকৌ লাষ্ট এলিমেণ্ট নেট এক্সপৰ্টছ, ডেট ইজ এক্সপৰ্ট মাইনাছ ইম্পৰ্ট দিয়া আছে নে চোৱা। ইয়াতে ডাইৰেক্টলি নেট এক্সপৰ্টছ দিয়াই আছে। চ' এই ফৰ্মুলাটো মই তোমালোকে কেনেদৰে এক্সামত মনত পেলাবা তাৰ বাবে লিখি দিছোঁ, কিন্তু তোমালোকে এনেকৈ লিখিব লাগিব যে GDP এট MP ইকুৱেলছ প্ৰাইভেট ফাইনেল কনজাম্পশ্যন এক্সপেণ্ডিচাৰ, এক্সামত ফুল ফৰ্ম লিখিবা, প্লাছ গভৰ্ণমেণ্ট ফাইনেল কনজাম্পশ্যন এক্সপেণ্ডিচাৰ প্লাছ এইটো যিহেতু ডাইৰেক্টলি দিয়া নাই, চ' কি লিখিম যে গ্ৰছ ডমেষ্টিক ফিক্সড কেপিটেল ফৰ্মেশ্যন প্লাছ ইনক্ৰিজ ইন ষ্টক। ডেট ইজ এই দুটা প্লাছ কৰি এই ভেলুটো পোৱা যায়। আৰু লাষ্ট এলিমেণ্টটো হৈছে নেট এক্সপৰ্টছ। এতিয়া ভেলুজবিলাক চিম্পলি বহাই যোৱা।
ইয়াৰ ভ্যালু দিয়া আছে 200, then ইয়াৰ ভ্যালু 110. next gross domestic fixed capital formation দিয়া আছে 30, increase in stock দিছে 20, plus net exports negative আছে -40. 200 plus 110 310 plus 30 340 360 360 পৰা 40 গ'ল 320. therefore আমি GDP at MP ৰ ভ্যালু পালো 320 crores. ইয়াতে crores হতে দিয়া আছে কিজানি হয়. নাও কুৱেশ্যনত কি উলিয়াব দিছে চোৱা, আমাক উলিয়াব দিছে নেশ্যনেল ইনকাম. সো GDP MP যে পালো ইয়াৰ পৰা নেশ্যনেল ইনকামৰ ভ্যালু উলিয়াম. নেশ্যনেল ইনকাম ইয়াৰ কোডটো আমি কি লিখো যে NNP at FC. সো NNP at FC ৰ ভ্যালু আমি কেনেকে উলিয়াম GDP MP ৰ পৰা? ফৰ্মুলা কনষ্ট্ৰাকচনৰ ভিডিওটো তোমালোকে চাইছা যদি ভালে, যদি চোৱা নাই ডেসক্ৰিপশন বক্সত লিংকটো দিয়া আছে তাৰ পৰা চাই ল'ব পাৰা. আমি উলিয়াম 0 পৰা n, that is গ্ৰছৰ পৰা নেট. সো কি হ'ব মাইনাস ডেপ্ৰিচিয়েশন. কুৱেশ্যনত ডেপ্ৰিচিয়েশন বুলি আছে না কিবা বেলেগ আছে চাও. কুৱেশ্যনত ডেপ্ৰিচিয়েশন বুলি নাই, কনজাম্পশন অফ ফিক্সড ক্যাপিটেল বুলি আছে. ডেপ্ৰিচিয়েশন অসমীয়াত অবক্ষয়ন বুলি থাকিব আৰু কনজাম্পশন অফ ফিক্সড ক্যাপিটেল স্থিৰ মূলধনৰ উপভোগ বুলি থাকিব. সো ইয়াতে কুৱেশ্যনত যি দিয়া আছে সেয়ে লিখি দিছো যে কনজাম্পশন অফ ফিক্সড ক্যাপিটেল. দেন ডমেষ্টিকৰ পৰা নেশ্যনেল উলিয়ালে কি কৰিব লাগে যে NFIA বিদেশৰ পৰা নিগুতি উপাদান আয় প্লাস কৰিব লাগে. আৰু লাষ্টত মাৰ্কেট প্ৰাইচৰ পৰা ফেক্টৰ কষ্ট উলিয়ালে নেট ইনডাইৰেক্ট টেক্স মাইনাস কৰিব লাগে. কুৱেশ্যনত নেট ইনডাইৰেক্ট টেক্স ডাইৰেক্টলি দিয়া নাথাকিব পাৰে. ইয়াৰ ঠাইত ইনডাইৰেক্ট টেক্স আৰু সাবসিডিজ এই দুটা ভ্যালুজ দি দিব পাৰে. যদি ইনডাইৰেক্ট টেক্স আৰু সাবসিডিজ দিয়ে তেনেহলে তোমালোকে কি কৰিবা যে -IT + S কৰি দিবা. কাৰণ NIT ৰ ফৰ্মুলা কি ইনডাইৰেক্ট টেক্স মাইনাস সাবসিডিজ. যদি ব্ৰেকেটটো উঠাই দিও তেনেহলে এটো প্লাস হৈ যাব. কুৱেশ্যনত NIT ৰ বিষয়ে কি দিছে চাও. ইয়াতে নেট ইনডাইৰেক্ট টেক্স ডাইৰেক্টলি আমাক দিয়া নাই, ইনডাইৰেক্ট টেক্স আৰু সাবসিডিজ সেপাৰেটলি দিয়া আছে. সো ফৰ্মুলাত আমি NIT নিলিখো যে -IT + S মাইনাস পৰোক্ষকৰ প্লাস সাহায্য তেনেকে লিখিব লাগিব. GDP at MP ৰ ভ্যালু 320 মাইনাস কনজাম্পশন অফ ফিক্সড ক্যাপিটেল ডেপ্রিসিয়েশন দিয়া আছে 15 প্লাস NFIA লাষ্টত দিয়া আছে নিগেটিভত -40 মাইনাস ইনডাইরেক্ট ট্যাক্স IT ৰ ভ্যালু 60 প্লাস সাবসিডিজ সাহায্য কিমান দিয়া আছে 15 -15 + 15 কাটাকাটি যাব. তোমালোকে আৰু এক্সামত এনেকে কাটি নিদিবা. সো 320 - 40 - 60, that is 320 - 100 220. সো আমাৰ ৰিকুৱায়াৰ্ড নেশ্যনেল ইনকামৰ ভ্যালু পালো যে ₹220 crores. এইটো হৈছে আমাৰ ৰিকুৱায়াৰ্ড আনসাৰ. ভিডিওটো কমপ্লিটলি চোৱাৰ বাবে থেংক ইউ.